এতিয়াও নুমুৱা নাই বুকুৰ জুইকুৰা। ভয়ংকৰ অঘটনে দহিনীয়া পৰিয়ালটোৰ হাঁহ শুকুৱা নাই। সহায় বিচাৰি নেতা আমোলাৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছে, পিছে সহায় বুলিবলৈ একোৱেই পোৱা নাই এইটো পৰিয়ালে। শিৱসাগৰৰ ভয়ংকৰ অগ্নিকাণ্ডৰ ভুক্তভোগী ইয়া পপিস্মিতা দাস আৰু তেওঁৰ মাতৃ। যোৱা 3 মে'ত শিৱসাগৰ পৌৰসভাৰ ভুলৰ বাবেই গেছ পাইপলাইন ফাটি সূত্ৰপাত হৈছিল ভয়াৱহ অগ্নিকাণ্ড। বিধ্বংসী অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল পপিস্মিতা দাসৰ 1.5 বছৰীয়া কন্যা ভাগ্যশ্ৰী শইকীয়া। সৰ্বশৰীৰ অগ্নিদগ্ধ হৈছিল পপিস্মিতা দাসৰ। পিছে উন্নত চিকিৎসাৰ অভাৱত আজিও গুৰুতৰ সমস্যাত ভুগি আছে পপিস্মিতা দাসে। পৌৰসভা ভুলৰ বাবে মোৰ একমাত্ৰ কন্যা ভাগ্যশ্ৰী শইকীয়াক হেৰুৱাবলগীয়া হৈছিল। লগতে মোৰ গোটেই অংগ, মুখ, কাণ, দাঁত সব জ্বলি গৈছিল। AMCHত চিকিৎসা গ্ৰহণ কৰাৰ পাছত চিকিৎসকে উন্নত চিকিৎসাৰ বাবে দিল্লীলৈ যোৱাৰ পৰামৰ্শ দিছিল পপিস্মিতা। পিছে ধনৰ অভাৱত আজিও উন্নত চিকিৎসাৰ পৰা বঞ্চিত এইগৰাকী ভুক্তভোগী। শিৱসাগৰ পৌৰসভা কৰ্তৃপক্ষই ভুল স্বীকাৰ কৰি মাত্ৰ 30,000 টকা দিয়ে দায়িত্ব সামৰিলে। সহায় বিচাৰি গ'লে মহিলাগৰাকীক পৌৰনেত্ৰী মৃণালিনী কোঁৱৰে ওলোটাই ধমক দি পঠাই দিয়াৰহে অভিযোগ ভুক্তভোগীৰ। মাত্ৰ টকা 30,000 দি প্ৰলোভন দিলে, গ'লে কয় আমি দায়িত্ব নাই, এনেকে কয়। ধমকি দিয়া 4,00,000 টকা পালো না, 70,000-75,000 মোৰ মেনেজমেণ্টৰ পাব, অকল এইটো ধমকি দি পঠিয়াই দিয়ে আমাক। নেতা আমোলাৰ দুৱাৰে দুৱাৰে ঘূৰি এতিয়া অসহায় হৈ পৰিছে ভুক্তভোগী পৰিয়ালটো। পপিস্মিতা দাসৰ উন্নত চিকিৎসাৰ ক্ষেত্ৰত সহায় আগবঢ়াবনে সংশ্লিষ্ট কৰ্তৃপক্ষ আৰু প্ৰশাসনে, সেয়াহে হৈ পৰিছে লক্ষণীয়। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট। এতিয়াও নুমুৱা নাই বুকুৰ জুইকুৰা। ভয়ংকৰ অঘটনে দহিনীয়া পৰিয়ালটোৰ হাঁহ শুকুৱা নাই। সহায় বিচাৰি নেতা আমোলাৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছে, পিছে সহায় বুলিবলৈ একোৱেই পোৱা নাই এইটো পৰিয়ালে। শিৱসাগৰৰ ভয়ংকৰ অগ্নিকাণ্ডৰ ভুক্তভোগী ইয়া পপিস্মিতা দাস আৰু তেওঁৰ মাতৃ। যোৱা 3 মে'ত শিৱসাগৰ পৌৰসভাৰ ভুলৰ বাবেই গেছ পাইপলাইন ফাটি সূত্ৰপাত হৈছিল ভয়াৱহ অগ্নিকাণ্ড। বিধ্বংসী অগ্নিকাণ্ডত প্ৰাণ হেৰুৱাইছিল পপিস্মিতা দাসৰ 1.5 বছৰীয়া কন্যা ভাগ্যশ্ৰী শইকীয়া। সৰ্বশৰীৰ অগ্নিদগ্ধ হৈছিল পপিস্মিতা দাসৰ। পিছে উন্নত চিকিৎসাৰ অভাৱত আজিও গুৰুতৰ সমস্যাত ভুগি আছে পপিস্মিতা দাসে। পৌৰসভা ভুলৰ বাবে মোৰ একমাত্ৰ কন্যা ভাগ্যশ্ৰী শইকীয়াক হেৰুৱাবলগীয়া হৈছিল। লগতে মোৰ গোটেই অংগ, মুখ, কাণ, দাঁত সব জ্বলি গৈছিল। AMCHত চিকিৎসা গ্ৰহণ কৰাৰ পাছত চিকিৎসকে উন্নত চিকিৎসাৰ বাবে দিল্লীলৈ যোৱাৰ পৰামৰ্শ দিছিল পপিস্মিতা। পিছে ধনৰ অভাৱত আজিও উন্নত চিকিৎসাৰ পৰা বঞ্চিত এইগৰাকী ভুক্তভোগী। শিৱসাগৰ পৌৰসভা কৰ্তৃপক্ষই ভুল স্বীকাৰ কৰি মাত্ৰ 30,000 টকা দিয়ে দায়িত্ব সামৰিলে। সহায় বিচাৰি গ'লে মহিলাগৰাকীক পৌৰনেত্ৰী মৃণালিনী কোঁৱৰে ওলোটাই ধমক দি পঠাই দিয়াৰহে অভিযোগ ভুক্তভোগীৰ। মাত্ৰ টকা 30,000 দি প্ৰলোভন দিলে, গ'লে কয় আমি দায়িত্ব নাই, এনেকে কয়। ধমকি দিয়া 4,00,000 টকা পালো না, 70,000-75,000 মোৰ মেনেজমেণ্টৰ পাব, অকল এইটো ধমকি দি পঠিয়াই দিয়ে আমাক। নেতা আমোলাৰ দুৱাৰে দুৱাৰে ঘূৰি এতিয়া অসহায় হৈ পৰিছে ভুক্তভোগী পৰিয়ালটো। পপিস্মিতা দাসৰ উন্নত চিকিৎসাৰ ক্ষেত্ৰত সহায় আগবঢ়াবনে সংশ্লিষ্ট কৰ্তৃপক্ষ আৰু প্ৰশাসনে, সেয়াহে হৈ পৰিছে লক্ষণীয়। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট।